অসমীয়া ৰাইফল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ, য'ত আমি অসমীয়া এষ্ট্ৰলজি বিষয়ত বিভিন্ন কথা আলোচনা কৰোঁ। আহক তেনেদৰে জানি লওঁ 29 এপ্ৰিল ছটা ৰাশিৰ ভাগ্য খুলিব। সেই ৰাশি ছটা কোন কোন আৰু তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব, বৰক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এই ছটা ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য খোল খাব। আৰ্থিক অৱস্থা মজবুত হোৱা দেখা হ'ব। আৰ্থিক অৱস্থা মজবুত হোৱাৰ লগতে খৰচৰ মাত্ৰাও বৃদ্ধি পাব পাৰে, কিন্তু মাহটোৰ শেষলৈ বিশেষ ধৰণৰ লাভ পাব, লগতে ব্যৱসায়ত লাভ হ'ব আৰু চাকৰিৰ ক্ষেত্ৰতো বেয়া নহয়। লগতে পৰিয়ালত সুখ শান্তি সৌভাগ্য আগতকৈ বৃদ্ধি পাব আৰু পৰিয়ালত কিবা ভাল অনুষ্ঠান এটা অনুষ্ঠিত হ'ব পাৰে, যাৰ দ্বাৰা আগৰ মিতিৰ কুটুম্বৰ লগত মিলিত হ'ব পাৰিব আৰু যথেষ্ট সুখী হ'ব পাৰিব। পুনৰ্দৰ্পে কল, ভাগ্য সুপ্ৰসন্ন হোৱাৰ ফলত আপোনালোকৰ ভাগ্য আচৰিত ধৰণে খোল খাব আৰু বিভিন্ন দিশত সফলতা লাভ কৰিব। এই বিশেষ ভাগ্যৰ ৰাশিকেইটা হৈছে বৃষ, কৰ্কট, মকৰ, কুম্ভ, মীন আৰু ধনু ৰাশি। অনুৰোধ কৰিলোঁ, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় ধন্যবাদ হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।